ভিডিওটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ গাহৰি ফাৰ্মখন আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। অকণমান সৰুকৈ আৰম্ভ কৰিছোঁ ক্ষুদ্ৰ ফাৰ্ম। আপোনাৰ মোৰ ফাৰ্মখন কেনেকৈ ৰাখিছোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব, শেষলৈকে চাই থাকিব। মোৰ গাহৰি কেইজনী আছে, কেনেকৈ ৰাখিছোঁ আপোনালোকক সকলোখিনি দেখাম। মই যিমানখিনি পাৰিছোঁ সিমানখিনি ভালকৈ ৰাখিবলৈ চেষ্টা কৰোঁ, তথাপিও সম্পূৰ্ণ বিজ্ঞান ভিত্তিত কৰিব পৰা নাই যিহেতু, পিছলৈ কৰিম যিহেতু মোৰ বায়'ছিকিউৰিটি মেইনটেইন কৰিব পৰা নাই। বলক মোৰ গাহৰি কেইজনী আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এয়া মোৰ গাহৰি কেইজনী, এজনী আজি একমাহ 5 দিন হৈছে প্ৰেগনেণ্ট, ধুনীয়া সেউজীয়া ঘাঁহ বন দি ৰাখিছোঁ। আৰু এইজনী হৈছে 1 মাহ 3 দিন। সৰুকৈ আৰম্ভ কৰিছোঁ, আপোনালোকে আশীৰ্বাদ কৰিব যাতে অনাগত দিনত ভালকৈ ডাঙৰকৈ বনাব পাৰোঁ। আৰু অহা বছৰ অকণমান ইয়াৰ পৰা বেলেগ চাইডে নি বনাম বুলি ভাবিছোঁ। সম্পূৰ্ণ বায়'ছিকিউৰিটি মেইনটেইন কৰি ৰাখিম। এতিয়া অসুবিধা, তথাপি যিমানখিনি পাৰিছোঁ সেইখিনি চাফ চিকুণ কৰি ৰাখি, মজিয়াখন চাফ চিকুণ ৰাখি, আৰু ইপিনে মাজে সমে অকণমান চূণ মাৰি অকণমান বীজাণুৰ কাৰণে ৰাখি। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এয়া ধুনীয়াকৈ খায়, খুব সুন্দৰকৈ খাই আছে, আৰু চেহেৰাও খুব ধুনীয়া চেহেৰা হৈ আছে বৰ্তমান। থেংক ইউ।